এভরিওয়ান মোর চ্যানেলত আপনার পুনর্বার স্বাগত জানাইছো। এতিয়া সাতটা বাজি গেছে আর মোর পিছফালে ঘড়িটো দেখিছে, কিন্তু ঘড়িটো 20 মিনিট ফাস্ট হয়ে আছে। মই অকনমান বহাই রাখিছো, কেতিয়াবা কিছুমান কামত বড় খেলিমেলি হয়, সেইবাবে বিশেষকৈ মই ৰাতিপুৱা উঠাৰ সময়ত বহুত খেলিমেলি হয়, সেইবাবে ঘড়িটো অকণ বঢ়াই ৰাখিছোঁ। যদিও মই জানো যে ঘড়িটো ফাষ্ট হৈ আছে, তথাপিও মনৰ শান্তিৰ বাবে মই এইটো বঢ়াই থৈছোঁ। এতিয়া যিহেতু সন্ধিয়া হ'ল আৰু চাহ খাবলৈ সময় হৈছে, ইফালে বৰষুণ দিবলৈ আৰম্ভ কৰিছে। এতিয়া দিনটো বহুত গৰম আছিল, আৰু আজি মই দিনতে বৰা চাউলৰ পিঠাগুড়ি অকণমান খুন্দি ৰাখিছিলোঁ আৰু ভাবিলোঁ যে এতিয়া বৰা চাউলৰ পিঠা বনাম নাৰিকলৰ লগত। কোনে কোনে খাইছে বাৰু বৰা চাউলৰ পিঠা নাৰিকলৰ লগত, প্লিজ কমেণ্ট কৰিবচোন। মোৰ কিন্তু খাবলৈ খুবেই ভাল লাগে। বৰা চাউলৰ পিঠা কোনেনো বনাব নাজানে, আপোনালোকে সকলোৱে জানে, সকলোৱে খাবলৈ ভাল পায়। মই ভাবোঁ অসমীয়াসকলে ভালেই পায় বৰা চাউলৰ পিঠা খাবলৈ, কিন্তু তাত যদি অকণমান নাৰিকল মিক্স কৰি বনোৱা হয় তেতিয়াহ'লে টেষ্টটো কিন্তু আৰু ধুনীয়া হয়। আৰু বৰা চাউলৰ পিঠা নাৰিকলৰ লগত আমাৰ ঘৰত সকলোৱে ভাল পায়, বাহঁতে ভাল পায়, মোৰ মায়ে ভাল পায় খাবলৈ, আৰু সেইবাবে হয়তো সৰুৰ পৰা তেনেকৈ খাই মোৰো অভ্যাস হৈ গ'ল। সেয়ে ভাবিলোঁ যিহেতু মই বনাব লৈছোঁ, গতিকে আপোনালোককো দেখুৱাওঁ। যিসকলে জানে তেওঁলোকেতো কমেই পায়, কিন্তু যিসকলে নাজানে তেওঁলোকে নিশ্চয় জুতি ল'ব পাৰিব আৰু অকণমান হ'লেও উপকৃত হ'ব। আহকচোন তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে এতিয়া চাহ বনাবলৈ যাওঁ, চাহ হোৱাৰ পিছত লগ পাই আছোঁ আপোনালোকক। বৰা চাউলৰ পিঠাগুড়ি খুন্দিব লৈছোঁ। ইয়াৰ বাবে মই একাপ চাউল আধা ঘণ্টাৰ বাবে তিয়াই ৰাখিছোঁ। আধা ঘণ্টাৰ পিছত চাউলখিনি ভালদৰে ধুই চেকনি এখনত আকৌ আধা ঘণ্টাৰ বাবে থৈ দিলোঁ। মই আধা ঘণ্টাৰ পৰা 45 মিনিট সময় থৈ দিলোঁ সম্পূৰ্ণ পানীখিনি যাবৰ বাবে। আপোনালোকে শুকান কাপোৰ এখনৰ ওপৰতো চাউলখিনি থৈ দিব পাৰে পানী সোনকালে যাবৰ বাবে। আৰু এতিয়া মিক্সি এটাত মই পিঠাগুড়িখিনি কৰি ল'লোঁ আৰু এই পিঠাগুড়িখিনি চালি লৈছোঁ। এতিয়া তেলপিঠা বনাবৰ বাবে মই আধা কাপৰ জোখৰ পিঠাগুড়ি লৈছোঁ আৰু ইয়াত 1/4 কাপ ৰোকা নাৰিকল লৈছোঁ, এচিকুট নিমখ লৈছোঁ আৰু 2 চামুচ চেনি লৈছোঁ। চেনিটো অপচনেল হয়। এতিয়া গোটেইখিনি প্ৰথমে হাতেৰে মিহলি কৰিছোঁ আৰু ইয়াৰ পিছত মই পানী অকণ অকণ দি পিঠাগুড়িখিনি মঠি ল'ম। কিন্তু পানী একেচাটতে দিব নালাগে, যিহেতু কেঁচা পিঠাগুড়ি আৰু কেঁচা নাৰিকল হয় পানী যথেষ্ট কম লাগিব। মোক 2 চামুচ বা 3 চামুচ পানীহে প্ৰয়োজন হৈছিলে। আৰু এই বৰা চাউলৰ তেলপিঠাত নাৰিকলটো সম্পূৰ্ণ অপচনেল হয়। বৰা চাউলৰ তেলপিঠা সকলোৱে খায়, কিন্তু নাৰিকল দি খালে অকণমান টেষ্টটো বেলেগ হয়। সেইবাবে মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ, যিসকলে খোৱা নাই তেওঁলোকে এবাৰ ট্ৰাই কৰিব পাৰে। এতিয়া মোৰ এইখিনি মঠা হৈ গ'ল, যিহেতু বেছি সময় নালাগে মঠিবলৈ আৰু থৈ দিবও নালাগে। এতিয়া মই সৰু সৰু লাডু বনাই পিঠা বনাই ল'ম। ইয়াৰ বাবে মই সৰু সৰু বলকৈ লৈছোঁ।난 아무 말도 할 수가 없었지 첫눈에 반한다는 이야기가 পিঠাকেইটা ৰেডি কৰি ল'লোঁ আৰু ভাজিবৰ বাবে কেৰাহী এখনত তেল গৰম কৰি ৰাখিছোঁ। মই ৰিফাইন ব্যৱহাৰ কৰিছোঁ, আপোনালোকে মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে। আৰু তেলখিনি বহুত গৰম হ'ব দিয়া নাই, নহ'লে সোনকালে দেই যাব। আৰু এখন এখনকৈ মই পিঠা ভাজিব লৈছোঁ। আৰু এই বৰা চাউলৰ তেল পিঠা ভাজোঁতে বেছি সময় নালাগে, বহুত সোনকালে হৈ যায়। আৰু মই মিডিয়াম ফ্লেমত ভাজিছোঁ, যিহেতু হাই ফ্লেমত ভাজিলে সোনকালে ৰঙা পৰি যাব পাৰে। লগতে এইকেইখন পিঠা ভজা হৈ গ'ল, মই এইখন নমাই লৈছোঁ আৰু বাকী কেইখনমান আছে সেইকেইখনো ভাজি লওঁ। আৰু এইখিনি ভজাৰ সময়তেই মই চাহো উঠাই দিলোঁ। আৰু এতিয়া চাহ হৈ গ'ল, মই চাহ খাই লওঁ প্ৰথমে। আৰু আপোনালোকক চাহ খোৱাৰ আগতে পিঠা এখন ভাঙি দেখুৱাইছোঁ। খাবলৈ কিন্তু মই খুব ভাল পাওঁ আৰু খাবলৈও ধুনীয়া হৈছে। হাই এভৰিওৱান, এতিয়া 8:30 বাজি গ'ল, চাহ খাই আজৰি হ'লোঁ আৰু বাহিৰত ধাৰাসাৰ বৰষুণ দি আছে। আজি মই আপোনালোকৰ লগত এটা কথা শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। আমি যিবোৰ দৈনন্দিন শাক পাচলি খাওঁ, সেই শাক পাচলিৰ বাকলিবোৰ আপোনালোকে কি কৰে বাৰু? নিশ্চয় পেলাই দিয়ে আৰু ময়ো পেলাই দিওঁ, কিন্তু আমি সকলোৱে জানো যে সেইবোৰ যদি আমি পুতি থ'ব পাৰোঁ সেইবোৰ পচন সাৰ হয়। কিন্তু কি হয়, যিসকলৰ ঘৰ গাঁৱত হয় তেওঁলোকৰ ওচৰত যথেষ্ট মাটি থাকে বা এক্সট্ৰা মাটি থাকে গাঁত খান্দিবৰ কাৰণে, য'ত তেওঁলোকে গাঁত খান্দি পেলনীয়া শাক পাচলিৰ বাকলিবোৰ পুতি থ'ব পাৰে আৰু সেইবোৰে গৈ সময়ত পচন সাৰ হয়। কিন্তু কি হয়, যিসকলৰ ঘৰ গাঁৱত নহয় বা কৰ্মৰ খাতিৰত ঘৰৰ পৰা দূৰত থাকিব লগা হৈছে, সেইসকলে কি কৰিব? আচলতে কথাটো মই বহুদিনৰ পৰা ভাবি আছিলোঁ, কিন্তু মই কৰিব পৰা নাছিলোঁ। এনেকুৱা পৰিস্থিতিত বৰ্তমান থকা হৈছে, ইয়াত একেবাৰে তেনেকুৱা সা সুবিধা নাই, লগতে এনেকুৱা এডোখৰ মাটি নাই য'ত মই গাঁত খান্দি পেলনীয়া শাক পাচলিৰ বাকলিবোৰ তাত পুতি থ'ব পাৰোঁ। এইখিনিতে জনাব বিচাৰোঁ, মই গছ ৰুবলৈ খুব ভাল পাওঁ,
সরুকই কেটালমান গছ রুবলে চেষ্টা করেছো মাটি কিনি আনিলো কিন্তু কিনি অনা মাটিখিনি পর্যাপ্ত পরিমাণে সার নাছিলে যার বাবে গছবোৰ ভালদৰে ডাঙৰ হোৱা নাই বা কিছুমান বস্তু লগাইছো একো ফল পোৱা নাই হেয়া আজি ৰাতিপুৱা মই কাম অকণমান কৰিছিলোঁ আৰু ইয়াৰে ভিডিঅ' এটা কৰি ৰাখিছিলোঁ যে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ যাতে আপোনালোক অকণমান হ'লেও উপকৃত হ'ব পাৰে কিয়নো পেলনীয়া শাক পাচলিৰ বাকলি যদিহে মাটিৰ লগত মিহলি হৈ যায় আৰু সেই মাটিখিনি সাৰুৱা হয় আৰু এই সাৰ কোনো ধৰণৰ আৰ্টিফিচিয়েল নহয় গতিকে আমি পেলনীয়া বস্তুৰেও আমাৰ নিজৰ কাৰণে কিবা এটা কৰিব পাৰোঁ আৰু মই কেইডালমান গছ লগাইছোঁ সেই মাটিখিনিৰ লগত অলৰেডি মই আধা মাটি ইউজ কৰিলোঁ আৰু আধা মাটি আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ আহক তেতিয়াহ'লে এই ভিডিঅ'টো চাই লৈছোঁ ইয়াৰ বাবে প্ৰথমে মই মাটিৰ ডাঙৰ টাব এটা লৈছোঁ মোৰ ওচৰত মাটিৰ ডাঙৰ টাব এটাই আছে সেইবাবে মই বেলেগ গছ থকাৰ বাবে খালী কৰি লৈছোঁ ইয়াত প্ৰথমে মই কেইখনমান বাতৰি কাগজ ছিঙি এইদৰে তলত দিলোঁ আৰু ইয়াৰ ওপৰত মই অকণমান মাটি দিছোঁ আচলতে কম্প'ষ্ট যিটো বনায় সেইটো সম্পূৰ্ণ পদ্ধতি মই ফ'ল' কৰা নাই যিহেতু মোৰ ওচৰত বস্তুৰ বহুত অভাৱ সেইবাবে আকৌ অকণমান বাতৰি কাগজ দি যিবোৰ পেলনীয়া শাক পাচলিৰ বাকলি হয় সেইবোৰ অকণমান দি দিছোঁ আচলতে এই ভিডিঅ'টো কেইদিনমান আগৰ হয় মই আপোনালোকলৈ ভিডিঅ' এটা কৰি ৰাখিছিলোঁ আকৌ মই কেইখনমান বাতৰি কাগজ দিলোঁ মাটি দিলোঁ আকৌ বাতৰি কাগজ দি তাৰপিছত মই পেলনীয়া শাক পাচলিৰ বাকলি তাৰপিছত আকৌ মাটি দিলোঁ এইদৰে বাতৰি কাগজ দিয়াৰ পিছত ইয়াৰ ওপৰত মই আকৌ মাটি দিলোঁ তাৰপিছত বাতৰি কাগজেৰে এইদৰে ঢাকি ভালদৰে ৰাখি দিলোঁ এইদৰে 20-25 দিন ৰখাৰ পিছত মাটিবোৰ এইদৰে হৈ গ'ল আৰু ইয়াৰ আধা মাটি মই অলৰেডি ব্যৱহাৰ কৰিলোঁ আৰু আধা মাটি আছে আৰু এই মাটিখিনিতো মোৰ সম্পূৰ্ণ শাক পাচলিৰ বাকলি মিক্স হৈ আছে আৰু ইয়াৰ মাজত মই আকৌ পেলনীয়া শাক পাচলিৰ বাকলি ব্যৱহাৰ কৰিম মই অকণমান ৰাখি থৈছোঁ আৰু এই মাটিখিনিৰ মাজত মই পেলনীয়া বাকলিৰ মই এইদৰে দি দিলোঁ এইটো ভিডিঅ' আজি ৰাতিপুৱাৰ হয় আৰু এতিয়া বাকলিখিনি দিয়াৰ পিছত মই গোটেইখিনি মাটি ভালদৰে ঢাকি দিম বাকলিখিনি আৰু এইদৰে কেইদিনমান ৰাখি দিম যাতে বাকলিখিনি ভালদৰে পচি যায় আৰু মাটিৰ লগত মিহলি হৈ যায় আৰু এই পাচলিৰ বাকলিখিনি যেতিয়া মাটিৰ লগত সম্পূৰ্ণ মিহলি হৈ যাব যেতিয়া মই মাটিখিনি ব্যৱহাৰ কৰিব পাৰিম আৰু আপোনালোকক নিশ্চয় দেখুৱাবলৈ চেষ্টা কৰিম যিহেতু কেইডালমান গছ ৰুব আছে আৰু ভাবিছোঁ যেতিয়া এই মাটিখিনি ভালদৰে ঠিক হয় তেতিয়া মই ব্যৱহাৰ কৰিব পাৰিম এতিয়া মই ইয়াৰ ওপৰত আৰু অকণমান নৰ্মেল মাটি দি দিলোঁ আৰু এইদৰে মই কেইদিনমান ৰাখি দিম আচলতে যিসকলে গছ ৰুবলৈ ভাল পায় আৰু এই লকডাউনৰ সময়ত সাৰ কিনিব পৰা নাই তেওঁলোক হয়তো এই ভিডিঅ'টোৰ পৰা অকণমান হ'লেও উপকৃত হ'ব হয়তো কিছুমানে এই কামবোৰ ভাল নাপাবও পাৰে আচলতে মই নিজে যিহেতু এই কামবোৰ কৰি থাকোঁ সেইকাৰণে ভাবিলোঁ যে আপোনালোকৰ লগতো মোৰ সৰু কামবোৰ অকণমান শ্বেয়াৰ কৰোঁ হাই এভৰিওৱান আজি ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব যদিহে ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক এটা কৰিব আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব পুনৰ আহিম নতুন এটা ভিডিঅ'ৰ সৈতে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ